গুড মৰ্ণিং, এয়া উঠি আহিছোঁ। ৰাতি ইয়াত শুলো, ভাল টোপনি আহিলে, বিৰাট ভাল আহিলে। আৰু আছোঁ ৰাতিপুৱা সময়, কি ধুনীয়া পৰিৱেশ। ৰাতি বৰষুণ হৈছে আৰু এয়া চাংঘৰৰ মাজত ৰাতি থাকিল। বিৰাট ধুনীয়া, এখন গামোচা। চ' আজি দিনটো আৰম্ভ কৰিছোঁ ব্লগে, আৰু কালি ৰাতি থাকিলোঁ ইয়াত আপোনাৰ কেঁকুৰি গাঁও। এইটো আপোনাৰ মাজুলী আৰু লখিমপুৰৰ মাজত পৰে। চ' গাইজ, আজি ভিডিঅ'টো আৰম্ভ কৰাই নাই এতিয়ালৈকে। চ' ৱান্স এগেইন হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল ইউবি ব্লগছ। আৰু ভিডিঅ'টো আজি চাব পূৰা, আৰু যিটো মাজুলীৰ ওপৰত ছিৰিজ মই এতিয়া বনাই আছোঁ, মাজুলীৰ ওপৰত ছিৰিজটো হ'ব। চ' ধমাকেদাৰ ভিডিঅ' বনিব আৰু গোটেইখিনি বস্তু দেখুৱাম, গাঁৱৰ এটা এটা কথা দেখুৱাম। প্ৰথম যিটো এতিয়া ছিৰিজটো হ'ব, ৰ'ব, পানী লাগি গ'ল, লেন্সত। চ' এই যিটো ছিৰিজটো বনাই আছোঁ, এখন মই মাজুলীৰ পৰা আপোনাৰ প্ৰায় 30 কিলোমিটাৰ দূৰত। চ' মই য'ত আছোঁ কেঁকুৰি গাঁও, আৰু এই কেঁকুৰি গাঁওখনেই হ'ল মিচিং সম্প্ৰদায় লোকৰ এখন গাঁও। আৰু ইয়াত প্ৰায় আপোনাৰ যি মানে যিখিনি লোক আছে মিচিং সম্প্ৰদায় লোকৰ এই মানুহখিনি আছে। তো আজি তেখেতসকলৰ গাঁৱত যাম। আৰু এতিয়া যিহেতু আপোনাৰ ফেব্ৰুৱাৰী ফাগুন মাহত ইয়াত এটা ডাঙৰ উৎসৱ পতা হয় আলি লিগাং, যিহেতু আপোনালোকে জানে সেই আলি লিগাঙৰ আজি প্ৰিপেৰেশ্যন চলিছে, কেনেকৈ চলিছে সেইখিনি আপোনালোকক ইয়াত দেখুৱাম। চ' ভিডিঅ'টো চাওক আৰু চাই পেলাই জনাব দেই কেনেকুৱা পালে। আৰু এই যিমান ভিডিঅ'টো বনাইছোঁ নহয়, একদম পূৰা দিলছেই বনাইছোঁ, আৰু লগতে দেখুৱাবলৈ চেষ্টা কৰিম ইয়াত কেনেকৈ থাকে মিচিংসকলে। চাংঘৰটো দেখুৱাম, য'ত ভাত বনায়, চৌকাটো কি বুলি কয়, গোটেই বস্তুখিনি দেখুৱাম। কেনেকুৱা পায় ভিডিঅ'টো জনাব। আৰু এইটো হ'ল এটা ধুনীয়া চাংঘৰ, আৰু চাংঘৰৰ ভিতৰত আজি থাকিলোঁ। যিহেতু এতিয়া অকণমান ইয়াত লাইটটো কম, আপোনালোকক মই অকণমান দেখুৱাবলৈ চেষ্টা এটা কৰোঁ। আহক, আৰু ৰাতি ইয়াতে শুলোঁ। গাঁও পৰিৱেশ বেয়া নাপাব, অকণমান উচ্ছৃংখল হৈ আছে, যিহেতু ল'ৰা মানুহ থকা সেইকাৰণে হ'বই অলপ। আৰু ইয়াত আমাৰ বৰুৱা ছাৰ আছে, বৰুৱা ছাৰক আপোনালোকে হয়তো চিনি পায়, এই উঠিছেহে আমাৰ লেট লতি, বহি বহিয়ে মানে চাহ ব্ৰেড মাৰি ল'লে, বোলে আৰামত উঠিব, বোলে আজি বোলে মই আহিছোঁ যে সেইকাৰণে বোলে তই কাম কৰ, বোলে ঠিক আছে বাৰু। আৰু এয়া চাওক এইটো জুহালটো, এইটো মিচিং সমাজৰ এটা অপূৰ্ব বস্তু। এইটো ঘৰটোৰ মাজতে কি বুলি কয়, মৰাম, এইটো মৰাম বুলি কয়। ঘৰটোৰ ভিতৰৰ পৰা ওলাই আহিলোঁ, ধুনীয়াকৈ খেৰৰ হেৰি দিয়া আছে। ইয়াৰ পিছত গৈ আছোঁ এঠাইত, বেলেগ এঠাইত, সেই জেগাখনো আপোনালোকক দেখুৱাম। আৰু যিহেতু ক'লোঁ আজি গোটেই দিনটো আপোনালোকৰ লগত থাকিম, জেগা দেখুৱাম আৰু আপোনালোকে চাই যাব। চ' বন্ধুসকল, আমি এতিয়া গৈ আছোঁ নেয়া বজাৰ বুলি এখন ঠাই, আৰু সেই ঠাইখন আপোনালোকক দেখুৱাবলৈ। আৰু এই ঠাইতে দলং এখন কাম চলি আছে, চাওক। আৰু এয়া বাইকত আজি মই পিছত বহি পেলাই গৈ আছোঁ, আৰু আপোনালোকক সেই ঠাইখন এতিয়া দেখুৱাম। আৰু এইফালে নদী এখন, এইখন কি নদী হয় নেকি, নদী ন?
এয়া পালোহি নেয়া বাজার মাজুলি সৰু এখন টাউন। আৰু আহিলে আপোনালোকে বজাৰ কৰিব পাৰিব। দোকানৰ ভিতৰত যাওঁ, চাওঁচোন কি কি পায়। ব্ৰেড, দেখিলোঁ মাজুলীত যিহেতু এ টি এমৰ অভাৱ বহুত, চ' ইয়াত এনেকুৱা দোকানবিলাকত আপুনি আহিলে দেখা পাব এ টি এম কাৰ্ড পে'মেণ্ট এভেইলেবল বুলি কয়। চ' মানে এইটো হ'ল কি, ইয়াত আপোনালোকে ধৰক এ টি এমত যায়, এ টি এমত পইচা উলিয়াই, ইয়াত আপুনি দোকানত আহি পেলাই কাৰ্ডখন দিলে কাৰ্ডৰ নম্বৰটো পাই তেওঁলোকে অনলাইন লৈ ল'ব আৰু আপোনাক কেছ পে'মেণ্ট দি দিয়ে। চ' সেইটো এটা অপশ্যন ইয়াত এভেইলেবল আছে, মানে এ টি এম নহ'লেও আপোনালোকে দোকানৰ পৰা পইচা উলিয়াই। এইটো এটা নতুন বস্তু দেখুৱালোঁ। ইয়াত লোকেল মাছ পোৱা হয়, এনেদৰে লোকেল মাছ। এয়া কি শ'ল মাছ নেকি? শ'ল মাছ ন? কিমানকৈ এইবোৰ? হা, কেজি? চাৰিশ। আচ্ছা, ইয়াত দেখিছোঁ লোকেল মাছ একদম ফ্ৰেছ। আৰু এইপিনে মাগুৰ মাছ, শ'ল মাছ, এইবোৰ লোকেল ন? লোকেল লোকেল। আৰু এই কুচিয়াও ৰখা আছে। এয়া আমাৰ লগত আছে ভীম কুমাৰ দা, আৰু তেখেত বজাৰ সঞ্চালন কৰে আৰু অকণমান বজাৰখন দেখুৱাইছে। এইপিনে গাহৰি গাহৰি আছে। এই গাহৰি কি বিকা হয় না? ইয়াত বিকা হয় আমাৰ কেজি 350 টকা। 350 টকাকৈ লোকেল গাহৰি ন? আচ্ছা আচ্ছা আচ্ছা। ইয়াত সুধিছে যে মিচিং মানুহ আছে, মিচিং মানুহৰ ইয়াত গাহৰি নাই। তাই কৈছে বোলে ইয়াত অকণমান এই চুৱাইন ফ্লুৰ সেইটো প্ৰভাৱটো পৰিলে লকডাউনৰ কাৰণে মানে এতিয়া নাইকিয়া হৈ গ'ল বুলি কৈছে। তাকে মই সেইখিনি সকলো ৰাইজ কেমেৰা দেখি পেলাই আহিছে, দেখুৱাইছোঁ আপোনালোকক সৰু সুৰা ঠাই এখন, গাঁও এখন, আৰু ইয়াৰ আজি গোটেই আপোনালোকৰ দিনটো থাকিম, দেখুৱাম, আপোনালোকে চাব ভিডিঅ'টো। আৰু এতিয়া আপোনালোকৰ জেগাখনৰ নামটো কি? ৰতনপুৰ নয়া বজাৰ। ৰতনপুৰ, অঁ, যিহেতু মই আপোনালোকক কৈছোঁ যে নয়া বজাৰ ৰতনপুৰ বুলি কয়, ৰতনপুৰত আহি আচ্ছা ৰতনপুৰ মিৰি বজাৰত নয়া বজাৰত আহিলে আপোনালোকে এইটো পৰিৱেশ মাছ দেখুৱালোঁ, ইয়াত লোকেল গাহৰি একদম আপোনালোকে ইয়াত আহিলে ল'ব পাৰিব। এইটো ৰঙাটো যে আহিছে এইটো চাওক, এইটো ইউ বি ব্লক, ঠিক আছে। চ' এই দাদাসকলক লগ পালোঁ এই ঠাইত, আৰু চবেই চেনেলটো চাম বুলি কৈছে, ছাবস্ক্ৰাইব কৰি ল'লে। আপোনালোকে চাবনে? চাব, এবাৰ কৈ দিয়ক ইউ বি ব্লগটো ছাবস্ক্ৰাইব কৰি লওক, ছাবস্ক্ৰাইব কৰি লওক, সকলোৱে সকলোৱে চাওক আৰু ছাবস্ক্ৰাইব কৰক। চ' আপোনালোকে নাপাহৰিব, আৰু যিসকলে এতিয়া ভিডিঅ'টো চাই আছে ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। চ' ব'লক এতিয়া আকৌ বাইক ষ্টাৰ্ট দিলোঁ, আমি বেলেগ এখন জেগা মানে বেলেগ মানে ঠাই এখনলৈ যাওঁ। দেখুৱাওঁ, বিশ্বজিত আছে, এয়া বিশ্বজিতে আজি বাইক চলাইছে, আৰু বিশ্বজিতে আজি কি দেখুৱাই নাজানো দেই। আজি মোৰ লোকেল গাইড হ'ল বিশ্বজিত। আৰু কি কি দেখুৱাবা? অকণমান মিচিংগাঁৱে দেখাম। মিচিংগাঁও, মিচিংগাঁও কিন্তু আজি পূৰা একদম হাতী যিখিনি বস্তু সেইবোৰ চব দেখুৱাব লাগিব। চব দেখুৱাবা ন? এয়া বাঁহৰ গছ ধুনীয়াকৈ একদম ঠাণ্ডা, কিন্তু দেই ইয়াত বিৰাট ঠাণ্ডা লাগিছে। আৰু ধুনীয়া এইখন মিচিং গাঁও আৰু ৰতনপুৰ মিৰি গাঁও এখনৰ মাজে মাজে গৈ আছোঁ, আপোনালোকক দেখুৱাইছোঁ। এইপিনে যিহেতু মিচিং গাঁও আৰু ইয়াত হওক তেনেকুৱা চাংঘৰ আপোনালোকে দেখা পাব। এতিয়া আহিছোঁ, চাওক মানুহৰ ঘৰত আহিছোঁ, বিশ্বজিতৰ চিনাকি আৰু তেখেতৰ ঘৰলৈ আহিছে, বন্ধু ঘৰত আহিছে। আৰু এইটো চাওকচোন কি ধুনীয়া লাগিছে। এনে আৰু এইটো যিহেতু মিচিং সম্প্ৰদায়ৰ লোকৰ পৰম্পৰাগত এটা ঘৰ হয়, আৰু এনেকুৱা এইটো
ঘৰটো আপোনালোকে দেখিছে চাংঘৰ বুলি কয়, আৰু এইপিনে এইটো অকণমান পকা সূতাত আছে, আৰু ইয়াৰ আপোনাৰ কেঁচা সূতাত, মানে কেঁচা সূতা মানে তলৰ সূতাটো পকাই আগতে বাঁহৰ হয় আৰু এনেকুৱা পুৰা বাঁহৰে বনোৱা। এই ঘৰটো ওপৰত উঠিম, কিন্তু ইয়াত খটখটি দেখিছে না আপুনি, খটখটিটো অলপ বেলেগ ধৰণৰ, আৰু তলত যিখিনি মানে মিচিং সম্প্ৰদায়ৰ লোকে সেই ধৰক নিজৰ গাহৰি পালন মুৰ্গী পালন ইয়াত কৰে, আৰু ইয়াত সেই তলত মুৰ্গী দেখিছে ঘৰটো তলত। এতিয়া বলক আমি ওপৰলৈ যাওঁ আৰু ভিতৰত গৈ পেলাই মই আপোনাক ভিতৰৰ পৰিৱেশটো দেখুৱাওঁ। আৰু এইটো আপুনি কি বুলি কৈছিলে, এইটো মৰাম বুলি কয়, যিহেতু ইয়াত ভাত চাত বনাই তেখেতসকলে ইয়াত ভাত বনাই মেলি চাহ তাহ চব নাম হয় হেৰিয়াৰ ওচৰত, আৰু লগতে এইপিনে পৰাব পোহৰটো কম, মই আকৌ বেলেগকেও দেখাবলৈ চেষ্টা কৰিম। ভাত কিহৰ লগত খাই আছে? গাহৰি মাংস আৰু এই লাই শাক। গাহৰি মাংস আৰু লাই শাক, এইটোতো দেখিছে মানে এইটো জুতি আৰু ক'তো নাপায়, এইটো জুতি আপোনালোকে অসমতে পাব, গাহৰি মাংস আৰু লাই শাকা। এইটো মিচিং ভাষাত কি বুলি কয়? তুলে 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 বুলি কয়। এগাজিন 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 তুলে আৰু এগাজিনৰ লগত তেখেতসকলে ভাত এতিয়া দি আছে একদম মজাকে। আচ্ছা আচ্ছা বলক এতিয়া আমি ইয়াৰ পৰা ওলাওঁ আৰু বেলেগ এখন জেগালে, জেগা মানে কি আৰু ইয়াতে আছোঁ আৰু অকণমান কাম আছে, কি কাম আছে সেয়া আপোনালোকক এতিয়া দেখুৱাম। মই এতিয়া আহিছোঁ এটা ইয়াত মিচিংসকলৰ জাতীয় পৰম্পৰা এটা উৎসৱ হয় আলি লিগাং। চ' আলি লিগাঙৰ কাৰণে যিটো প্ৰস্তুতি হয় প্ৰথমতে, সেই প্ৰস্তুতিটো আজি চাবলৈ আহিছোঁ আৰু ইয়াত এতিয়া গানৰ শ্বুট এটা কৰিম, যিটো প্ৰিপেৰেশ্যন কৰিব সেই প্ৰিপেৰেশ্যনটো ইয়াত কৰিম। চ' ইয়াত দেখিছে আলি লিগাঙৰ কাৰণে ইয়াৰ যিখিনি ল'ৰা ছোৱালীখিনি সাজ পাজত আহিছে আৰু আহি পেলাই এতিয়া ইয়াত ৰেডি হৈছে। চ' এতিয়া অকণমান দেৰি পিছত মই শ্বুটটো আৰম্ভ কৰিম আৰু তাৰে এতিয়া আপোনালোকক অকণমান ক্লিপছখিনি দেখুৱাইছোঁ। ফাগুনৰ প্ৰথম বুধবাৰত হয় আৰু এইটো 17 তাৰিখে 17 ফেব্ৰুৱাৰীত আহিব লগা হৈ আছে। চ' এয়া যুৱ প্ৰজন্ম যিটো মিচিং সমাজৰ, তেওঁলোকে ইয়াত এতিয়া প্ৰস্তুতি কৰি আছে আৰু এয়া আজি আমি আহি পাইছোঁহি কেঁকুৰি গাঁও, এখন বহুত ধুনীয়া ঠাই। আৰু যিহেতু মই মাজুলীৰ ওপৰত এখন ছিৰিজখন কৰি আছোঁ, আপোনালোকে চাওক কেনেকুৱা পাইছে আৰু এয়া চাওক এতিয়া ধুনীয়া পৰিৱেশ এখন।
Thank you.